আমি পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ মাৰ্ঘেৰিটা সমষ্টিৰ উন্নয়নৰ আন এক ফপুলা স্বৰূপ। মাৰ্ঘেৰিটাৰ সমষ্টিৰ লিডু কলিয়ৰী পঞ্চায়তৰ অন্তৰ্গত 7 আৰু 8 নং ৱাৰ্ডৰ পথৰ দুৰৱস্থাই জীয়াতু ভোগাইছে স্থানীয় ৰাইজক। লিডু চাহ বাগিচাৰ নতুন লাইনৰ এই জৰাজীৰ্ণ পথটো দেখিলেই আপোনাৰ চকু কপালত উঠিব। কাণসাৰ নাই জনপ্ৰতিনিধিৰ, গভীৰ নিদ্ৰাত বিধায়ক ভাস্কৰ শৰ্মা, সাংসদ ৰামেশ্বৰ তেলীৰ ওপৰতো ক্ষোভ উজাৰিছে স্থানীয় ব্যক্তিয়ে। এই গিৰিজা স্থাপী, মই 8 নম্বৰ ৱাৰ্ডৰ মেম্বাৰ। কোন পাৰ্টীৰ? বিজেপি চৰকাৰ। ৰাস্তাৰ বিষয়ে কওকচোন। ৰাস্তাৰ বিষয়ে মই কৈ দিছোঁ বহুত বাৰ, বাৰে বাৰে দি তো আমনিয়ে হ'লোঁ আৰু কি কয় সন্তোষী মৰাক দিলোঁ। এতিয়াতো কৈ দিয়ে যে PW ফাণ্ডত হ'ব, কেতিয়া হ'ব, আগত বহুত ফাণ্ডকেইটা আছিল, সেই ফাণ্ডকেইটা এনেই গুচি গ'ল, একোৱেই নহ'ল। ৰাস্তাটো কেইবছৰৰ বেয়া আছে? আজি মই অহা ৱাৰ্ড মেম্বাৰ হয় আজি 5 বছৰ হ'ব নিচিনা হৈছে, কিন্তু এতিয়ালৈকে কৈ কৈ আমনি হ'লোঁ। এতিয়ালৈকে ৰাস্তাৰ পদূলিত কোনো ৰাস্তাটো আগৰ পৰা বেয়া নাই, এতিয়া বেয়া হৈছে? আগৰে পৰা আছে। কেইবছৰ পৰা? এইটো নহ'লেও কংগ্ৰেছ চৰকাৰৰ পৰা, আগৰে পৰা। তাৰপাছত BJP চৰকাৰ আহিলে আশা আছিলে যে আমাক বনাই দিব বুলি, নবনায়। কিন্তু BJP চৰকাৰো ঠকিলে আৰু কংগ্ৰেছ চৰকাৰতো ঠকিলে, ঠকিলে। কিন্তু কিছু কাম ধাম ভালদৰে হোৱা নাই, ৰাস্তা ঘাট বাৰে বাৰে কৈ আমনি হ'লোঁ আৰু কি ক'ম বাৰে বাৰে। কেৱল নিৰ্বাচনৰ সময়তহে ভোট বিচাৰি আহে বিধায়ক ভাস্কৰ শৰ্মা তথা সাংসদ ৰামেশ্বৰ তেলী। তাৰপিছতেই অন্তৰ্ধান হয় BJPৰ জনপ্ৰতিনিধি। অনাগত নিৰ্বাচনৰ পূৰ্বে যদি পথ নিৰ্মাণ কৰি নিদিয়ে তেন্তে ভোট বৰ্জনৰ দৰে সিদ্ধান্ত ল'ব বুলি আছাৰ মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক চামুৱেল তপ্নয়ে সাংবাদিকৰ আগত জানিবলৈ দিয়ে। হয়, আজি দুৰ্ভাগ্যৰ কথা, আজি 124 নং মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ অন্তৰ্গত লিডু চাহ বাগিচাৰ ভিতৰি এক পথ, লিডু কলিয়াৰীৰ অন্তৰ্গত লিডু চাহ বাগিচাৰ নতুন লাইনৰ এক পথ জলাখলা লগাই স্থানীয় ৰাইজৰ আজি দুৰ্ভাগ্যত ভুগিব লগা হৈছে। এয়া দুৰ্ভাগ্যৰ কথা। আজি BJP চৰকাৰখনে দিশপুৰ দখল কৰা BJP চৰকাৰখনে আজি শাসনাধিষ্ঠ BJP চৰকাৰৰ সন্মানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ নেতৃত্বত আজি বিগত 75টা বছৰ ভাৰত স্বাধীনৰ পাছতো আমাৰ এই লিডু বাগানৰ অৱস্থা একেবাৰে জলাজীৰ্ণ, হান আচৰা অৱস্থা। আজি দুখেৰে ক'ব লগা হৈছে, 2টা ট্ৰাম শেষ হ'বৰ হ'ল কিন্তু কোনো বিধায়ক মন্ত্ৰীৰ এই পথৰ ফালে চকু মেল নাখাল। আমি দুখেৰে ক'ব লগা হৈছে স্থানীয় ৰাইজ তথা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা মাৰ্ঘেৰিটা আঞ্চলিক তৰফৰ পৰা আমি সকিয়নি দিছোঁ অতি শীঘ্ৰে স্থানীয় বিধায়ক ভাস্কৰ শৰ্মা তথা শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণকে আদি কৰি আমাৰ জাতীয় মন্ত্ৰী ৰামেশ্বৰ তেলীদেৱকো আমি সকিয়নি দিছোঁ। তেখেতসকলৰ আজিও এই তেখেতসকলৰ চকু বন্ধ কিয়? আজি তেখেতসকলে উন্নয়নৰ কথা কয়, উন্নয়নৰ কথা ভাষণ দিয়ে, কিন্তু আখৰে আখৰে তেখেতসকলৰ পালন কৰা দেখা নাযায়। আমি প্ৰত্যেকবাৰ তেখেতসকলক আঙুলিয়াবলৈ বাধ্য হওঁ। এইবাৰো আজি 3য় টাৰ্ম আহিবলৈ হৈছে, আমাৰ ইলেকশ্যন কাষ চাপিছে। ইলেকশ্যনৰ আগমুহূৰ্তত তেখেতসকলে ফটাঢল বজাবৰ বাবে গলিয়ে গলিয়ে লাইনে লাইনে তেখেতসকলে এক সুন্দৰ সুন্দৰ প্ৰকাণ্ড প্ৰকাণ্ড বিলাহী গাড়ী লৈ সোমাই আহে। কিন্তু আজি এই জলাখোলা লগোৱা পথত আজি ইয়াৰ স্থানীয় ৰাইজৰ কি জলাখোলা পৰিছে দেখি তেখেতসকলে এবাৰো কাণসাৰ পাতিবলৈ বা চকু মেলিবলৈ আহিবলৈ তেখেতসকলৰ সময় নজিছে। এয়া একমাত্ৰ তেখেতসকলে আমাৰ জনগোষ্ঠীটোক ভোট বেংক হিচাপে প্ৰয়োজন কৰি আহিছে। ভোট বেংক হিচাপে তেখেতসকলে এই জনগোষ্ঠীটোক অংশীদাৰ হিচাপে গ্ৰহণ কৰি আহিছে। আমি দুৰ্ভাগ্যবশতঃ আমি দুখেৰে ক'ব বিচাৰিছোঁ, অতি শীঘ্ৰে তেখেতসকলে এই পথৰ কাম নিৰ্মাণ কৰক, অন্যথা আহিবলগীয়া যি ইলেকশ্যন ইয়াৰ পৰিণতি স্পষ্টভাৱে ভুগিব লাগিব BJP চৰকাৰখনে। সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ তৰফৰ পৰা তথা স্থানীয় ৰাইজৰ তৰফৰ পৰা স্পষ্ট সকিয়নি দিছোঁ, এই পথ অতি শীঘ্ৰে ইলেকশ্যনৰ আগমুহূৰ্তত অতি শীঘ্ৰে হাতত ল'ব লাগিব, অন্যথা ইলেকশ্যনৰ আগত ফটাঢল বজাবলৈ ইয়াত সোমোৱা নিষেধ হ'ব। XYZ ভাস্কৰ শৰ্মাৰ হ'লেও উপায় নাই, আদিবাসী ছাত্ৰ সন্থাৰ তৰফৰ পৰা স্পষ্ট কথা। আজি লিডু কলিয়াৰী পঞ্চায়তৰ যি ভাৰপ্ৰাপ্ত সভানেত্ৰী আমাৰ মুণ্ডা কমিউনিটিৰে হয়, আমি দুখেৰে ক'ব লগা হৈছে, নিজ জনগোষ্ঠীৰ ভোটখিনি তেখেতসকলে চালাক চাতুৰিৰে মিঠা মিঠা শব্দৰে মিঠা মিঠা সুৰেৰে কৈ ভোটবিলাক কাঢ়ি লৈ আজি আখৰে আখৰে তেখেতসকলে ইয়াত কাম কৰিবলৈ এক নিষ্ঠা সততা প্ৰতিনিধি হিচাপে আমি দেখা পোৱা নাই। আমি সন্মান সহকাৰে আৰু স্পষ্টাৰে ক'ব বিচাৰিছোঁ, তেখেতসকলে যদি জাতিৰ পক্ষে কাম কৰিবলৈ ওলাইছে,
তেতিয়াহলে আহক গলিয়ে গলিয়ে ইয়াত ছানবিন করক, গলিয়ে গলিয়ে তেখেতসকলে নিরীক্ষণ করক, এই পথৰ অৱস্থা কি আছে, ইয়াত বসবাসিত লোকসকলৰ অৱস্থা কি আছে, ইয়াত যদি কোনোবা প্ৰেগনেন্সি ওলায় মেডিকেলৰ কোনো দুৰৱস্থা নাই, মেডিকেলৰ কোনো ব্যৱস্থা নাই, ইয়াত কোনো ধৰণৰ তেনেকুৱা যাতায়াতৰ ব্যৱস্থা নাই, কোনো ধৰণৰ পথৰ ব্যৱস্থা নাই। আমাৰ এই পঞ্চায়ত বিভাগৰ যিসকল কৰ্মকৰ্তা তেখেতসকলে পাঁচটা বছৰ ছটা বছৰ উকলি যোৱাৰ পাছতো তেখেতসকলৰ খবৰ নাই, তেখেতসকলৰ পঞ্চায়তৰ অন্তৰ্গত আজি এই পথৰ দুৰ্গতি কি, এই পথৰ যি দুখ দৰ্শা তেখেতসকলৰ এটা সঁচা টেবুলত আজিলৈকে লৈ যোৱাৰ সক্ষম হোৱা নাই। আমি ইয়াত দুখ প্ৰকাশ কৰিছোঁ, তেখেতসকলক সকীয়নি দিছোঁ, অতি শীঘ্ৰে তেখেতসকলে কাম যি দায়িত্ব গ্ৰহণ কৰিছে এই অঞ্চলৰ কামৰ প্ৰতি তেখেতসকলে নিষ্ঠা সহকাৰে কাম কৰক, অন্যথা গাদী এৰিবলৈ সাজু থাকক। চাই পাইছে বিজেপি চৰকাৰ আমাৰ ইমান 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 দিন পৰা আমি কৈ আছোঁ আমাৰ ৰাস্তাৰ কাৰণে ইমান অসুবিধা হৈছে আমাৰ গাঁৱৰ আমাৰ স্থানীয় মানুহবিলাকৰ, আমি ইমান দিন পৰা কৈ আছোঁ আমাৰ ৱাৰ্ড মেম্বাৰ আমাৰ প্ৰেচিডেণ্টক চবক এই প্ৰেচিডেণ্ট বাইদেউ সন্তোষী মুৰা ডাঙৰীয়ানীক ইমানবাৰ কৈ আছোঁ যে আমি জনাই আছোঁ যে আমাৰ ৰাস্তাখন অলপ ইমান অসুবিধা হৈছে আমাৰ ষ্টুডেণ্ট কাৰণে, আমাৰ প্ৰেগনেঞ্চি মাইকী মানুহ কাৰণে, আমাৰ সেইকাৰণে আমি কৈ আছোঁ যে আপোনালোকে মানে অলপ গুৰুত্ব দিয়ক, আমাৰ মানুহ মানে ভোট বেংক হিচাপত আপোনালোকে নকৰক, কেলে ইলেকশ্যন টাইমত আপোনালোকে আহে অকল খালি ভোট লাগে বুলি কয়, পাছত ইলেকশ্যন জিকি যায় তাৰপাছত একো গুৰুত্ব নিদিয়ে আমাৰ মানুহক, এনেকৈ ঠগি ঠগি কিমান দিন ৰাখিব আপোনালোকে, সেইকাৰণে আপোনালোকে এবাৰ আমি হকাই দিব বিচাৰিছোঁ যে বিজেপি চৰকাৰখন অলপ আমাৰ মানুহ আমাৰ জনগোষ্ঠীতে ইমান ভোট বেংক হিচাপত নকৰক, অলপ মানে আপোনালোকে অলপ ধ্যান দিয়ক। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱা, ৰিপৰ্ট এনি টাইম 24। গৰমৰ দিন, আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল, খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।